বহু দিন বিরতির পিছত আপনার সকলকে সঞ্জয় মনুকার্ডং ইউনিটি ভিডিওতে আদরণি জানালো কি খবর আপনার আই হোক আপনার সকলকে ভগবানে মঙ্গলে রাখিছে কুশলে রাখিছে আর শক্তি দিয়ে সকলকে ভালো কুশলে থাকি বলে আর আমার দুইরও ভালে বিন্দাস সো রাতেবাই আজি ভিডিওটি যেহেতু আরম্ভণি করেছো সেখানে সকলকে জানাম সুপ্রভাত জানাম বাৰু কিয় ইমান দিনে ভিডিও দিয়া নাছিলো আচলতে একমাহে হ'ব হ'ল সকলোকে মিছ কৰিও আছিলোঁ মাজে মাজে লাইভ আহিছিলোঁ যদিও ইমানকৈ নহয় তো জনাম লাহেকৈ তো আশা কৰিছোঁ আপোনালোক সকলোৱে মৰম দিব ভিডিঅ'টো যিহেতু বহুত দিনৰ মূৰত আহিছোঁ আৰু সকলোৱে খবৰ জনাব কেনেকুৱা আছে খবৰ তো সেয়াই বাকী ৰাতিপুৱা এয়া পাকঘৰৰ পৰা আৰম্ভণি কৰিছোঁ আপোনালোকৰ হয়নে নহয় নাজানো মই সঁচা কথা কৈছোঁ যিখিনি আমাৰ জানিব লগা কাম সেইখিনিতো জানো বাৰু কিন্তু ইমানো মানে কুকিঙত পাৰফেক্ট নহয় কিন্তু মোৰ মানুহজনে মানে বাহিৰৰ বেলেগ ডিছ মানে খাব বিচাৰে যাৰ কাৰণে মোৰ ইনষ্টাগ্ৰাম মোৰ হোৱাটছআপত মানে ভৰ্তি হৈ আছে গোটেই ৰেচিপিজ বাকী মই বনাই দিওঁ কাৰণে মহাশয়া যে আগবাঢ়িছে নানপুৰি বনাবলৈ মই কিন্তু বৰ এটা বিশেষ নাজানো আজিলৈকে খায়ো পোৱা নাই বাৰু নানপুৰি নাজানে বাৰু তেওঁ ৰেচিপি চাই ট্ৰাই কৰিব কি ডাঙৰ কথা জীৱনত আমি সেয়া নহয় ন কোনো শিকি নাহে পেটৰ পৰা তো অভিয়াছলি এবাৰ ট্ৰাই কৰি চোৱাটো কোনো ডাঙৰ কথা সেয়াই আৰু স্কিপ নকৰাকৈ চাব মোৰ মহাশয় কেনেকৈ বা নান পৰি বনায় আৰু একদম সঁচা কথা কৈছোঁ মই খাই পোৱা নাই বহুতখিনি মানে হেৰিয়ে মই এনেকৈ খাই পোৱা নাই খাব পাৰে আৰু মই ভাতৰ বাহিৰে যে বেলেগ বস্তু এনেকৈ খাবও মন নাযায় এনে ফ্ৰাইড ৰাইচ ম'ম'জ সেইখিনি কেতিয়াবা খাওঁ তাকো এতিয়া এভইড কৰিব ল'লোঁ বাকী যি কি নহওক ৰেচিপিটো চাওক মই দেখাই আছোঁ ইয়াত কি কি লগাইছা দহি আছে তাৰপিছত নিমখ চেনি চ'দা অলপ তাৰপিছত এইটো কি বেকিং পাউডাৰ অলপ তাৰপিছত ময়দা তাৰমানে তুমি মিক্স কৰিবা মানে সেইটো মানে পুৰা ভালকে মিক্স কৰিব লাগিব নেকি আচ্ছা তুমি মঠা নিচিনা ন আচ্ছা মই যি কি নহওক তেওঁ চেষ্টা কৰি চাইছে দেই মই শিকি আছোঁ তেওঁৰ পৰা কিন্তু একচুৱেলি সঁচা কথাটো ক'বলৈ গ'লে তেওঁ বহুত ভাল খানা বনায় সেইটো মিছা ক'ব নাপায় বাৰু বনাই হৈ গ'ল আমাৰ নানপুৰি কিমান এনেকুৱা দিলে জোখৰ গম নাপাম নহয় এতিয়া চাওঁ চাওঁ অ'কে ডান তো আজিৰ পৰা ভিডিঅ' কণ্টিনিউৱাছলি বনাই থাকিম হয়নে চ' আজিৰ পৰা ষ্টাৰ্ট আজিৰ পৰা ডেইলি ভ্লগ পাব সদায় খোৱাব পূজা পাতল কৰা হৈ গ'ল আৰু তাৰপিছত এইপিনে নানপুৰি বনোৱা হৈ আছে এইপিনে বাৰু পাৰফেক্টলি হোৱা নাই যদিও ঠিকেই হৈছে আৰু হয়নে নানপুৰিটো হৈছে নাই ৰেষ্টুৰেণ্টৰ নিচিনা হোৱা নাই হোটেলৰ নিচিনা হোৱা নাই তথাপি মানে পাৰিছা আৰু দেই পাৰিছা Yes, proud of you. Thank you, Kwa. ফুলাইছোঁতো ফুলিছেতো বহুত ফুলিছে এয়া চোৱা বহুত ফুলিছে এয়া দেখ নাই ধুনীয়া ফুলিছে এয়া কেমেৰাত বেছি কালাৰটো বেলেগ দেখি ন নানপুৰি অলমষ্ট ডান হৈ গ'ল এতিয়া নানপুৰিৰ লগতে আমি এয়া দাংবডি আলু ভাজি কৰি খাম মানে নানপুৰিৰ লগত ভাজি চাজি চব হৈ যায় ন গ্ৰেভি উইটো খাই টেষ্টটো বঢ়িয়া ডাংবডি আছে আলু আছে তাৰপিছত বিলাহী এটা দিম এতিয়া বনাই লওঁ এয়া আমি ভাজি ৰেডি এইপিনে আমাৰ পুৰি ৰেডি আন্ধাৰ নাই হোৱাটো কেনেকুৱা লাগিছে বঢ়িয়া বঢ়িয়া লাগিছে মই ট্ৰাই কৰোঁ
এনেটো বাৰ ট্ৰাই কৰিলো আকো মজা লাগিছে খাই ইনকে হদাই বনাই বনাই খাবা ৰে মাজিটো অলপ নিমখ এটো সব ইমান কোমল এটো মানে বহুত ধুনিয়া হৈছে বাচ্চাটো অকণমান নিমখ সৰহ হ'ল মানে তেওঁ সৰহকে নিমখ খায় যিটো নেকি অভ্যাসটো বেয়া আৰু তাৰ কাৰণে স্পেচিয়েলি মই কলা নিমখো আনি থৈছোঁ মানে উপায় নাই মানে নিমখ ডাবল ডাবল খাব মোক যেতিয়া মোক যেতিয়া কয় নহয় পুৰি বনাবলৈ মোৰ পুৰি সদায় টান হয় কিন্তু আজি মজা লাগিছিলে ইমান চফ্ট চিৰিয়াছলি বহুত বেছি ধুনীয়া লাগিছে এনেকৈ আকৌ এইটোৱে কোমল এইপিনে ব্ৰেডেৰে লালমোহন বনাব বোলে মানুহজনে এইপিনে ক'লা ক'লা অংশখিনি আঁতৰালে তাৰপিছত বগা বগাবোৰ এইপিনে আটা আটা যেনেকে মুঠে তেনেকে মুঠি আছে এইপিনে গাখীৰ দি দিছে নকয় জানো কি কৰিম এইটো তো ইয়াৰ ৰিজাল্টটো দেখাম বাৰু কেনেকে বনায় লালমোহন একদম খোৱাহে কথা আৰু দেই নতুন নতুন ৰেচিপিজ নতুন নতুন আইটেমছ বনাই বনাই খুৱাই খাব আৰু মই আৰু মুঠতে খোৱাহে কথা আৰু কে মুঠৰ পিছত এনেকৈ গোল গোল মানে চেপ দিব লাগে আৰু তাৰপিছতে ইয়াৰ পিছৰ প্ৰচেছখিনি কৈ আছে দেই তাৰপিছৰ প্ৰচেছটো হৈছে তেল বা ঘিত ফ্ৰাই কৰা আমাৰ ঘি যিহেতু নাই সেইটো কাৰণে তেলতে ফ্ৰাই কৰিম তাৰপিছতে অ' কি কৰিবা পানীত চেনি দি পানীত চেনি দি কিনি সেইটো আকৌ উতলাব লাগিব ন তাৰপিছত ডান অ'কে গুড মৰ্ণিং কালি এনেকৈ দিনটো গ'ল খাই বৈ মেলি তাৰপিছত আৰু বতৰ ডাৱৰীয়া ইয়াতে ক'তো ওলাই মেলি কৰি যাব নোৱাৰি আজিও তেনেকুৱাই বতৰ ডাৱৰীয়া আজি সোমবাৰ সেইটো কাৰণে ৰাতিপুৱা মোৰ কামটো হৈছে শুই উঠি ঝাৰু পোচা দি পূজা কৰা ত' এতিয়া মই পূজা কৰিম তাৰপিছত মানুহজনে এইপিনে বনাই আছে লালমোহন ত' আজি যিহেতু আমাৰ নিৰামিষে হ'ব বাৰু কিন্তু সোমবাৰে আমি নিৰামিষ খোৱা বাকী হা বাকী আজি সোমবাৰ ত' কেতিয়া মানে ভিডিঅ'টো চাই নাজানো আৰু বাকী ঘৰৰ ভিতৰত যিখিনি কি বদলি খানে বালে হো মস্ত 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 মানে গা পা ধুই কিনে ব্যৱস্থা কৰি লওঁ আকৌ লগ পাইছো তুমি তাত তাৰপিছত তুমি বনাই থাকা দেই মানুহজনে বনালে খালো আৰু আমি দুটামান এতিয়া আকৌ আমি চুপাৰ হিট বাৰ্থডে খাব যাওঁ মানে লগৰজনীৰ বাৰ্থডে আছে ত' ইহঁতৰ ঘৰলৈ ইনভাইট আছে আমি ভাত খাবলৈ যাওঁ আজি যিহেতু সোমবাৰ সেইটো কাৰণে আমাৰ মাছ মাংসও নাই নিৰামিষ একো নাই লগ খোৱাবতো কি ডাঙৰ কথা হয় নাই মৰম চেনে মেইন তাৰপিছত এইপিনে ধূপ ধূনা জ্বলালো জ্বলাই কৰি মেলি এতিয়া যাওঁ আৰু আমি বাৰ্থডে খাবলৈ হয় নাই চালো অ'কে গলি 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 মে গলি মে গলি গলি পানী হে বোকাহে বোকাহে বহুত বোকাহে গলি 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 মে বহুত সাৰা পানী হে গলি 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 মে বোকাহি বোকাহে মহ মাখি বহুত হে চক না গোটেই লেতেৰা আয়ৈ আপোনালোকে বহুত দিন মিছ কৰি আছিলে চাগে মোৰ ভিডিঅ'ত মানে আমাৰ হা আমাৰ গলিটো চাবৰ কাৰণে চক অৱস্থাহীন হৈ আছে আমাৰ গলিটো আয়ো এইপিনে মোৰ নিউ বয়ফ্ৰেণ্ড দেই দাড়ি দাড়ি বনাইছে ওকে ফিক্স ৰেট য'ত পায়
ওকে বহুত নম্র তুমি তাত হুমাম বলি কইছা মনটো কিবা এটা ভাল লাগি গল নহলে তুমি মোক কোনোদিন তালে নিনিয়া এইপিনে বার্থডে গিফট লওয়া হয়ে গেল আর কেক উনিবা নাকি কেক উনিবা নাকি কেক কাটা বয়স গল নাকি ন চলো এয়া বার্থডে গিফট লই এতিয়া আমি গৈ আছো এইপিনে লই ললো এতিয়া সিংরা আর গুজিয়া হয় নাই হয় নাই মাকর বার্থডে খাই আহিলো আর আমি বেটুক এতিয়া লৈ আহিছাম আর মানে না বেটু বেটু রুমত সোমাই সোমাই বোরিং লাগিছিলে সেইকাৰণে আমি লৈ আহিলো এপিনে সৰু পাপা ঐ এপিনে সাইডে দুইটা কত গল কত গল কত গল সুমা দে সুমা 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 দে সুমা দে তোর সুমা জানা সুমা দে সুমা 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 না বাপেক আছে না মাক আছে কি একদম লগত ধুনিয়াকে গৈছে না কান্দাও নাই পাই গলো চলো আমার সতকো পাই গল হি আর রুমত আর খেলি আছে সব তার হাই জগ না কো কইজা চু চুমু দিলে চুমু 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 চুম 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 মা মা কনফিউজ হয়ে গেছে এপিনে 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 দাড়ি লাগি গল ইফালে যা ইফালে যা বেটুৰ খেলি ভাগৰ লাগিলে আৰু বুকুচা লৈ দিলোঁ বুকুচাতে এইপিনে মিমি কৰিলে আপোনালোকে ভাবিছে চাগে বেটু কোন বেটু মোৰ মহাশয়ৰ লগৰটো ল'ৰা সৰুৰে পৰা তেওঁৰ মাক দেউতাকে মোক আৰু তেওঁক মা পাপা বুলিয়ে মাতিবলৈ দিয়ে সঁচাকৈয়ে জীৱনৰ প্ৰথমবাৰ বেটুৱে মা পাপা বুলি মাতিলে যিহেতু এতিয়ালৈকে আমি মা দেউতাক খোৱা নাই গুডুলৈ বহুত বেছি মনত পৰে যেতিয়া বেটুক মই লওঁ কিন্তু গুডুক লোৱাৰ মোৰ সৌভাগ্য নাই বাকী যি কি নহওক আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিম আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু নিশ্চয়কৈ আপোনালোকক খবৰ জনাবলৈ নাপাহৰিব বুলি আশা কৰিছোঁ চ' অন্য এটি ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আহিছোঁ বাই বাই লাভ ইউ অল